হয় চাওক যোৱা নিশা কেজৰিৱালক গ্ৰেপ্তাৰৰ পিছতে দেখিবলৈ পোৱা গৈছে দেশৰ প্ৰতিটো প্ৰান্তত আপৰ নেতাকৰ্মীসকলে তীৱ প্ৰতিক্ৰিয়া ব্যক্ত কৰা পৰিলক্ষিত হৈছে ইতিমধ্যে ঠায়ে ঠায়ে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰা পৰিলক্ষিত হৈছে অসমতো দেখিবলৈ পোৱা গৈছে গুৱাহাটীকে ধৰি কেইবাখনো জিলা সমিতিয়ে প্ৰতিবাদী কাৰ্যসূচী ৰূপায়ণ কৰা পৰিলক্ষিত হৈছে এই মুহূৰ্তত মোৰ লগত উপস্থিত আছে নলবাৰী জিলা সমিতিৰ বিষয়ববীয়াসকল মোৰ লগত নলবাৰীৰ আপৰ সভাপতিগৰাকী আছে মই আপোনাৰ পৰা জানিবলৈ চেষ্টা কৰিম যিহেতু কালি নিশা গ্ৰেপ্তাৰ কৰা হৈছে আপোনালোকৰ নেতাগৰাকীক এতিয়া কি হ'ব কি ধৰণে আপোনালোকে প্ৰতিবাদী কাৰ্যসূচী গ্ৰহণ কৰিব এই গ্ৰেপ্তাৰ কাৰ্যক আমি আপৰ নলবাৰী জিলা কমিটিয়ে তীব্ৰ গৰিহণা দিছোঁ আৰু এনেকুৱা এজন মানুহক তেওঁলোকে ঠিক নিৰ্বাচনৰ আগে আগে গ্ৰেপ্তাৰ কৰিছে যিটো সময়ত লোকসভাৰ নিৰ্বাচন চাৰিওফালে প্ৰচাৰত তেওঁ ব্যস্ত হৈ আছে সেই সময়তে তেওঁক হেৰি অৰবিন্দ কেজৰিৱালক গ্ৰেপ্তাৰ কৰিছে কাৰণ বিজেপিয়ে আটাইতকৈ ভয় কৰে অৰবিন্দ কেজৰিৱালক আপক ভয় কৰে এইকাৰণে ভয় কৰে যে আপে যদি এবাৰ ক্ষমতা কিবাকৈ দখল কৰে কাৰণ মানুহৰ যি কল্যাণ মানুহে যি কল্যাণ বিচাৰে সেই কল্যাণ যেতিয়া নেকি হয় তেতিয়া অট'মেটিকেলি বিজেপি নাইবা অন্য দল কোনো হেৰি প্ৰতিদ্বন্দ্বিতাত নাহিব আৰু সেইকাৰণে বিজেপিয়ে আটাইতকৈ ভয় কৰে আপক আৰু আপক ভয় কৰাৰ কাৰণে এতিয়া কি হৈছে দেশত যিটো নেকি দুৰ্নীতি ভ্ৰষ্টাচাৰ হৈ আছে চাৰিওফালে দুৰ্নীতি ভ্ৰষ্টাচাৰ মূল্য বৃদ্ধি আজি আঠশ ঔষধৰ দাম আঠশটা ঔষধৰ দাম বৃদ্ধি কৰিবলৈ লৈছে আমাৰ ৰেল তেল যি আছে চব বিক্ৰী কৰিলে তাৰোপৰি অসমতো যিখিনি আমাৰ হেৰি আছে বিজেপিৰ যি নেকি শাসন চলি আছে এই শাসনতো আজি কি হৈছে দুৰ্নীতি ভ্ৰষ্টাচাৰ চাৰিওফালে আপুনি যিফালে চাই সেইফালে দুৰ্নীতি ভ্ৰাচাৰ মূল্য বৃদ্ধিৰ প্ৰকোপত ঔষধৰ দাম বাঢ়িছে অত্যাৱশ্যকীয় সামগ্ৰীৰ দাম বৃদ্ধি হৈছে আৰু আজি ওলাইছে যে মাটি বাৰী বোলে বিক্ৰী কৰা তেওঁলোকৰ মানে এতিয়া বাধা বিভিন্ন ধৰণে বাধা আদি আৰোপ কৰিব এই ধৰণে মানুহে এতিয়া কি খাব কি পিন্ধিব কি ল'ব তাৰ ওপৰতো তেওঁলোকে এতিয়া কি কৰিছে আৰম্ভ কৰিছে যে কোনো ধৰণে যাতে মানুহে মাত্ৰ জীয়াই থকাৰ কাৰণে যাতে সংগ্ৰাম কৰি থাকে তেওঁলোকে কোনো ৰাজনৈতিক চিন্তা চৰ্চা বা সামাজিক চিন্তা চৰ্চা যাতে তেওঁলোকে কৰিব নোৱাৰে আজি সেই অৱস্থাটো হৈছে আৰু আপোনাৰ আপোনালোকে জানে ভাৰতবৰ্ষৰ যি ক্ষমতাত আছে নৰেন্দ্ৰ মোদীকে ধৰি আদি কৰি বহুকেইজন তেওঁলোকৰ যিসকল ব্যক্তি আছে সেইসকল আজি শিক্ষিত নহয় যি ধৰণে শিক্ষা তেওঁলোকৰ থাকিব লাগিছিল সেইধৰণে শিক্ষা নাই এই ইলেক্ট্ৰনিক বন সেই বনটোত আপোনালোকে দেখিছে কিমান জালিয়াতি হৈছে যি জালিয়াতিৰ জৰিয়তে তেওঁলোকে দলক কৌটি কৌটি হাজাৰ হেজাৰ কৌটি তাৰমানে তেওঁলোকে কি কৰিছে আত্মস্বাদ কৰিছে মানুহে গম নোপোৱাকৈ আজি ঔষধৰ দাম কিয় বৃদ্ধি হৈছে সেইকাৰণে বৃদ্ধি হৈছে কাৰণ ঔষধৰ কোম্পানী বিলাকে হেজাৰ হেজাৰ কৌটি তেওঁলোকক ইলেক্ট্ৰক বন কিনি তেওঁলোকক দিব লগা হৈছে কেজৰিৱালৰ গ্ৰেপ্তাৰ কি প্ৰভাৱ পেলাব আৰু এই কেজৰিৱালৰ যি গ্ৰেপ্তাৰ কৰিলে তেওঁলোকে ভাবিছে যে কেজৰিৱালক গ্ৰেপ্তাৰ কৰিলে কেজৰিৱালৰ দলৰ মানুহখিনিয়ে হেৰি বা আজি ইণ্ডিয়াৰ যি নেকি হেৰি একতা সেই একতা আৰু সুদৃঢ় হৈছে ইতিমধ্যে ৰাহুল গান্ধী আৰু হেৰিয়ে বাইদ দিছে বা তেওঁলোকে প্ৰতিবাদ কৰিছে প্ৰত্যেকজনে কংগ্ৰেছৰো প্ৰতিজনে সেইফালে লালু যাদৱকে আদি কৰি সমাজবাদী পাৰ্টীকে আদি কৰি যিমানবিলাক দল আছে সকলো দলে ইতিমধ্যে প্ৰতিবাদ আৰম্ভ কৰিছে আৰু সকলোৱে একগত হৈ ইয়াৰ বিৰুদ্ধে তীব্ৰ আন্দোলন কৰিব মাৰ বান্ধি থিয় হ'ব আৰু এই যি নিৰ্বাচন আছে এই নিৰ্বাচনত লোকসভাৰ নিৰ্বাচনত গোটেইকেইটা ইণ্ডিয়া টিম এক হৈ যদিও অলপ অলপ ফাঁহ হৈ আছিল এইটোৱে কিন্তু সকলোকে লগ লগাই দিলে আৰু এই লগ লগাই দিয়াৰ কাৰণে কি হৈছে এতিয়া এনেকুৱা হ'ব গোটেই ভাৰতবৰ্ষতে আৰু বিহাৰকে আদি কৰি উত্তৰ প্ৰদেশকে আদি কৰি গোটেইবিলাকতে এতিয়া কি হৈছে সকলোৱে এক গোট হৈ তেওঁলোকে যুঁজ আৰম্ভ কৰিছে আৰু ইণ্ডিয়াই ভাল ফল দেখুৱাব বিজেপিয়ে যিটো ভাবিছে সেইটো নহয় কাৰণ ৰাইজে আজি বুজি পাইছে কেজৰিৱালক কিয় তেওঁলোকে এৰেষ্ট কৰিছে কেজৰিৱালক কিয় এই নিৰ্বাচনৰ আগে আগে এৰেষ্ট কৰিছে সেই কথা ৰাইজে বুজি পাইছে আৰু ৰাইজে বিজেপিক কোনো পধ্যে ভোট নিদিয়ে ইতিমধ্যেও অসমতো আপোনালোকে গম পায় জুবিনৰ দৰে এজন শিল্পীয়েও কৈছে বিজেপিক ভোট নিদিব গতিকে এই অৱস্থাটো প্ৰত্যেকখন ৰাজ্যতে আৰম্ভ হৈছে আৰু শেষলৈকে যি ভাবি আছে তেওঁলোকে টকা পইচাৰে মাত্ৰ সকলো কিনিম সেইটো কিনিব নোৱাৰে আৰু ইণ্ডিয়া টীমৰ জয় হ'বই কেজৰিৱালৰ জয় হ'বই তাক কোনেও ৰোধ কৰিব নোৱাৰে আলি কেজৰিৱালক গ্ৰেপ্তাৰৰ পিছত আজি দিনৰ ভাগত প্ৰতিবাদ কৰা কেইবাগৰাকীও নেতাক কিন্তু আৰক্ষীয়ে আটক কৰা পৰিলক্ষিত হৈছে তেওঁলোকে এতিয়া কি কৰিছে কেন্দ্ৰীয় চৰকাৰৰ এতিয়া বা চৰকাৰৰ কি নীতি তেওঁলোকৰে ভয় ভীতি প্ৰদৰ্শন কৰি ৰাইজক তাৰমানে ভয় খাব বিচাৰিছে আজি এটা কবিতা লিখিব নোৱাৰে মানুহে আজি এটা মানুহে টুইট কৰিব নোৱাৰে আজি এটা হেৰিত একো দিব নোৱাৰে হোৱাটছএপত দিয়াৰ লগে লগে কি কৰে এৰেষ্ট কৰে গতিকে এই যি ভয় ভীতি ভাৰতবৰ্ষৰ স্বাধীন হোৱাৰ পিছত এই প্ৰথমবাৰৰ কাৰণে এওঁলোকৰ চৰকাৰৰ দিনত হৈছে তেওঁলোকে খালী মানুহক ভয় ভীতি প্ৰদৰ্শনে কৰি আছে গতিকে বহুতে কিন্তু এতিয়া ভয় ভীতিৰ কাৰণে মুখ মেলা নাই কিন্তু মই ভাবোঁ নিৰ্বাচনত তেওঁলোকে এই ভয় ভীতিৰ বিৰুদ্ধে বিজেপিৰ বিৰুদ্ধে ভোট দি বিজেপিক লাঠ মাৰি এই ফিল্ডৰ পৰা উলিয়াই দিব আপুনি চাই আছে এন ডি টুৱেণ্টি ফ'ৰ সৰ্বশ্ৰেষ্ঠ নহয় সৰ্বোত্তমৰ দৌৰত